যিসকলে ডিফেন্সত যাব বিচাৰে আৰু গ্ৰেজুৱেশ্যন ধৰা পাছ কৰি গলা ডিগ্ৰী তো তোমালোকৰ CDS এক্সামৰ নাম শুনিছা UPSC ফালৰ পৰা যোনটো CDS এক্সাম পতা হয় সেই CDS এক্সাম দি পেলাই তোমালোকে ডিফেন্সত যাব পাৰা যোনটো ফুল ফৰ্ম হল কম্বাইন্ড ডিফেন্স সাৰ্ভিস আৰু তাৰ ফাইনালি নটিফিকেশন আহি গল ঠিক আছে তো এই কম্বাইন্ড ডিফেন্স সাৰ্ভিসৰ নটিফিকেশনটো আমি ভালকে চাওঁ প্ৰথমে আমি তাৰিখ বিলাক যদি চাওঁ অনলাইন এপ্লাই চলি আছে 9 জুনৰ ভিতৰত তোমালোকে এপ্লাই কৰি দিয়া আৰু তাৰ পিছত তোমালোকৰ এক্সাম হ'ব ৰিটেন এক্সাম 13 সেপ্টেম্বৰ মন ৰাখিবা ডেটটো 13 সেপ্টেম্বৰ তাৰিখে CDS ৰ এক্সাম আছে ঠিক আছে তাৰ পিছতে ইয়াতে তোমালোকক কিমান ভ্যাকেন্সি আছে চোৱা ইয়াতে ভ্যাকেন্সি আহিছে 451টা 451 ঠিক আছে 451 তাৰ ভিতৰত ইণ্ডিয়ান মিলিটাৰী একাডেমীৰ কাৰণে 100 ভ্যাকেন্সি আছে ইণ্ডিয়ান নেভেল একাডেমীৰ বাবে INA ৰ বাবে 26 ভ্যাকেন্সি এয়াৰফোৰ্সৰ বাবে 32 আৰু বাকি অফিচাৰ্স ট্ৰেইনিং একাডেমীৰ বাবে 293টা ভ্যাকেন্সি ঠিক আছে তো ভ্যাকেন্সি খিনি মনত থাকিব আৰু জনে প্ৰিপাৰেচন কৰিব বিচাৰিছা এই ভিডিওটো চাবা আৰু কোনোবাই যদি প্ৰিপাৰেচন কৰা মোক কবা মই অলপমান গাইডেন্স দি দিম মই NDA ক্ৰেক কৰা হয় মই NDA ক্ৰেক কৰিছিলো ক্লাস 12 ত থাকোতে এজ লিমিট খিনি চাই লবা IMA ৰ বাবে 19 পৰা 24 INA মানে নেভেলৰ বাবে 24 19 পৰা এয়াৰফোৰ্সৰ বাবে 20 পৰা 24 আৰু অফিচাৰ্স ট্ৰেইনিংৰ বাবে 19 পৰা 25 এই ডেট কেটা ইয়াতে ধুনিয়াকে বাৰ্থ ডেট লিখা আছে সেই হিচাপত তোমালকে চাই লবা ঠিক আছে তো এই হিচাপত তোমালকে এটো চাই লবা এতিয়া নেক্সট কথাটো হল ইয়াতে তোমালকৰ কি মানে মই অলৰেডি কলো বস্তুখিনি তাৰ পিছতে কি লাগিব ঠিক আছে কি পাস কৰা তোমালকে হ'ব লাগে সো যোনটো IMA আৰু অফিচাৰ্স ট্ৰেইনিং একাডেমী তাৰ বাবে তোমালকে গ্ৰেজুৱেট হলে হল যিকোনো ডিগ্ৰী থাকিলে হল যোনটো ইণ্ডিয়ান নেভেল একাডেমী পানে তাৰ কাৰণে কি লাগিব চোৱা ৰিকোয়াৰমেন্ট ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং অৰ BSc উইথ ফিজিক্স এজ কোৰ ইলেক্টিভ ঠিক আছে আৰু ইয়াৰ পৰা ৰিকোয়াৰমেন্ট হ'ব ফিজিক্স আৰু মেথছ এট ক্লাস 12 মানে নেভিত যাবৰ বাবে তুমি বিটেক হ'ব লাগিব বা ব্যাচেলৰ অফ ইঞ্জিনিয়াৰিং হ'ব লাগিব হেতু নহলে BSc ইন ফিজিক্স হ'ব লাগিব ঠিক আছে এই দুটাৰ ভিতৰ আৰু ক্লাস 12 ত ফিজিক্স আৰু মেথছ দুইটা থাকিব লাগিব মন ৰাখিবা আৰু এয়াৰ ফোৰ্সত যাবৰ বাবে কি হ'ব ডিগ্ৰী ফিজিক্স আৰু মেথছ এট ক্লাস 12 ঠিক আছে মেথ ডিগ্ৰী ক্লাস 12 ত ফিজিক্স আৰু মেথছ ডিগ্ৰী হ'ব লাগিব বা অৰ ইঞ্জিনিয়াৰিংৰ হ'ব লাগিব বিটেক ঠিক আছে মানে তুমি বিটেকও হ'ব পাৰা হেতু নহলে তুমি BSc ফিজিক্স হ'ব পাৰা আৰু তাত তোমাৰ ক্লাস 11 12 ত মেথছ আৰু ফিজিক্স দুইটা সাবজেক্ট থাকিব লাগিব ঠিক আছে সো এটো হল তাৰপিছত যদি আমি চাওঁ আৰু অকমান ডিটেইলছত এক্সামটোৰ ষ্ট্ৰাকচাৰটোৰ বিষয়ে আহিব সাগে ঠিক আছে এক্সামটো ষ্ট্ৰাকচাৰটোৰ বিষয়ে মই একবাৰ দেখাই দিম তোমালোকক ৰিটেন এক্সাম কেনেকুৱা হ'ব চোৱা IMA INA আৰু এয়াৰফোৰ্সৰ বাবে 300 নম্বৰৰ টোটাল এটা এক্সাম হ'ব যত কি হ'ব ইংলিশ 2 ঘণ্টাৰ হ'ব 100 নম্বৰ আহিব জেনাৰেল নলেজ 2 ঘণ্টাৰ হ'ব তাতো 100 নম্বৰ আহিব আৰু এলিমেন্টাৰী ম্যাথমেটিক্স ঠিক আছে তাতে 2 ঘণ্টাৰ হ'ব তাতো 100 নম্বৰ মানে ম্যাথছৰ 100 নম্বৰ ইংলিশৰ 100 নম্বৰ আৰু জিকে ৰ 100 নম্বৰ ঠিক আছে 300 নম্বৰ যদি তুমি অফিচাৰ্স ট্ৰেইনিং একাডেমীত যাব বিচাৰিছা তেনেহলে 200 নম্বৰ টোটাল হ'ব ইংলিশ 2 ঘণ্টা 100 নম্বৰ জেনাৰেল নলেজ 2 ঘণ্টা 100 নম্বৰ ইয়াতে ম্যাথছ নাহে ঠিক আছে সো তোমালকে দিব পাৰিবা ইয়াতে নেগেটিভ মাৰ্কিংও থাকিব দেই ইয়াতে নেগেটিভ মাৰ্কিংও থাকিব গতিকে যদি কাৰোবাক কিবা গাইডেন্স লাগে মোক কমেন্ট কৰিবা মই তোমালোকক প্ৰভাইড কৰিব চেষ্টা কৰিম